কাৰেণ্টৰ খুঁটি তাৰ পৰাৰ আগতে আমাৰ ইয়াত কাৰেণ্ট বিল আহি গৈছে। কোন গাঁও এইখন? এইটো শলমাৰি গাঁও। আপোনালোকৰ বিদ্যুৎ ঘৰত লগাইছে নেকি? নাই, একো দিয়া নাই। কি হৈছে আপোনালোকৰ নামত? নামত এতিয়া বিল আহি গ'ল। আপোনাৰ নামত কিমান বিল আহি গ'ল? ঘৰত কাৰেণ্ট নাই? ঘৰত কাৰেণ্ট নাই। কিমান টকা বিল? কাৰেণ্টৰ আগতে বিল আহিছে। আগতে আহি গ'ল। কিমান টকা আপোনাৰ নামত বিল আহিছে? 203 টকা আহি গ'ল। চৰকাৰক কি কোৱা? মানে কেনেকৈ দিম বিলটো? চৰকাৰক কি ক'ব? এইমূৰ্ত চৰকাৰত এতিয়া এইটো আমাক মাফ কৰি দিব লাগিব। বিজেপি চৰকাৰৰ আইনটো আমি দেখিছোঁ, নিয়মটো। আমাৰ বিল আহি গ'ল কাৰেণ্ট অহাৰ ঘৰত আগতে। এতিয়া পৰিৱৰ্তন হ'ল নেকি? খুঁটি চুটিও দিয়া নাই, ৱায়াৰো দিয়া নাই, মিটাৰ দি বিল হ'ল, উঠি গ'ল মিটাৰত বিল। আপোনালোকে ঘৰত লাইট চাইট জ্বলাইছে নেকি? নাই, জ্বলোৱা নাই, জ্বলোৱা নাই, লাইট চাইট একো জ্বলোৱা নাই, একো জ্বলোৱা নাই। কাৰেণ্ট নিয়াই নাই তেওঁলোকে ঘৰত? চকুৰ আগতো দেখা নাই কাৰেণ্টটো। এতিয়া চকুৰ নাই, খোলাই নাই।